পুনৰ বিকৃত ৰূপত বিহু শিৱলুগুৰিত বিহু সুৰক্ষা সমিতিৰ প্ৰতিবাদ মালদ্বীপৰ ৰাষ্ট্ৰপতিৰ আগমনক কেন্দ্ৰ কৰি দিল্লীত অনুষ্ঠিত চৰকাৰী অনুষ্ঠানত পালাম বিমানবন্দৰত এছাম পাবত গজা আৰু লোক সংস্কৃতি বিহুৰ বিষয়ে ন্যূনতম জ্ঞান নথকা অনুষ্ঠানে বিহু পুনৰবাৰ বিকৃত ৰূপে প্ৰদৰ্শন কৰা কাৰ্যক বিহু সুৰক্ষা সমিতি অসম শিৱসাগৰ জিলা সমিতিয়ে তীব্ৰ ক্ষোভ প্ৰকাশ কৰাৰ লগতে ধিক্কাৰ দিছে সমিতিয়ে অতি তৎকালে ৰাজ্য চৰকাৰে এখন চেঞ্চৰ বৰ্ড গঠন কৰি লোককৃষ্টি সুৰক্ষাৰ ক্ষেত্ৰত উচিত ব্যৱস্থা গ্ৰহণ কৰিবলৈ চৰকাৰৰ প্ৰতি বিনম্ৰ আহ্বান জনাইছে এই ঘটনাৰ প্ৰতিবাদ জনাই সমিতিৰ সদস্যসকলে শিমলুগুৰিত ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰে ৰাষ্ট্ৰপতি দেৱৰ সন্মুখত আৰু আমাৰ ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী দেৱৰ সন্মুখত দিল্লীত যি বিকৃতভাৱে বিহু প্ৰদৰ্শন কৰিলে আমি খুব দুখ পাইছোঁ অসমীয়া জাতিৰ স্বাভিমান অসমীয়া জাতিৰ সন্মান আমাৰ বাপতি হাঁহন এই বিহুৰ যি বিকৃতকৰণ এইটো আমি বন্ধ কৰিবৰ কাৰণে তীব্ৰভাৱে মানে আহ্বান জনাইছোঁ আৰু তেখেতসকলে জনা উচিত যে এটা জাতি সংস্কৃতি যাতে বিকৃত কৰা মানে সেই জাতিটোক অপমান কৰা হয় দেশখনৰ যিখিনি বিভিন্ন জাতি উপজাতি আছে সেই গোটেই জাতি উপজাতিবিলাক লগ লাগিয়ে আমাৰ সংস্কৃতি ভাৰতীয় সংস্কৃতি অসমৰ সংস্কৃতি হৈছে এইবিলাক যাতে শুদ্ধ ৰূপত প্ৰদৰ্শন কৰিবলৈ তেখেতসকলে জ্ঞান আয়ত্ব কৰি লোৱা উচিত গতিকে যিকোনো কথা আন্তঃৰাষ্ট্ৰীয়ভাৱে যিটো প্ৰদৰ্শন হৈছে গতিকে আমাৰ যিটো প্ৰকৃত ৰূপ আমাৰ যিটো লোক সংস্কৃতি যিটো আচল ৰূপ এইটো তেওঁলোকে প্ৰদৰ্শন কৰাত ব্যৰ্থ হৈছে গতিকে বিহু যি বাণিজ্যিকৰণ কৰিবলৈ গৈ তেওঁলোকে আমাক অপমান কৰিলে এইটো আমি অসমীয়া জাতিয়ে খুব দুখ পাইছোঁ আৰু ইয়াত অসমৰ সৰ্বত্ৰ ইয়াৰ প্ৰতিবাদ হৈছে গতিকে এই সাংস্কৃতিক দলসমূহক সাংস্কৃতিক মনৰ অধিকাৰী হ'বৰ কাৰণে আমি অনুৰোধ জনাইছোঁ আৰু ইয়াৰ দ্বাৰা ভৱিষ্যতে যাতে কোনেও এনেকুৱা ধৰণৰ বিকৃতি ৰূপত প্ৰদৰ্শন নকৰে আমি সকলো পক্ষলৈকে মানে ইয়াৰ দ্বাৰা আমি আহ্বান জনাইছোঁ অসমৰ স্বাভিমান অসমৰ মান আৰু বিহু অসমৰ প্ৰাণ আমি বিহু সুৰক্ষা সমিতি অসমে 2010 চনৰ পৰা বিহু বিকৃতিকৰণ বিহু বাণিজ্যিকীকৰণ অতিপাত বাণিজ্যিকীকৰণ আমি বন্ধ কৰিবৰ বাবে আমি আবেদন নিবেদন কৰি আছোঁ ৰাইজক ৰাজহুৱাভাৱে আহ্বান জনাই আহিছোঁ বিহু সুৰক্ষা সমিতি অসম লোক সংস্কৃতিৰ সুৰক্ষাৰ বাবে আজি 12 বছৰে আমি এটি সংগ্ৰাম চলাই আহিছোঁ বিহু সুৰক্ষা সমিতি অসমে কৃষকৰ সুৰক্ষাৰ অধিকাৰৰ বাবে বিহু সুৰক্ষা সমিতি অসমে জনগোষ্ঠীয় সংস্কৃতি সুৰক্ষাৰ বাবে আৰু বিহু সুৰক্ষা সমিতি অসমে অসমৰ বৰ্ণাঢ্য লোক সংস্কৃতি সুৰক্ষাৰ বাবে এটি সংগ্ৰাম চলাই আহিছোঁ বিহু সুৰক্ষা সমিতিয়ে চলাই অহা কাৰ্যসূচীৰ বিপৰীতে সৌদিনা পাল্লাম বিমানবন্দৰত মালদ্বীপৰ মাননীয় ৰাষ্ট্ৰপতি মহোদয়ৰ সন্মুখত বিহু নামত যি বিকৃত যি লোকগীত বিহু প্ৰদৰ্শন কৰিলে ইয়াক আমি বিহু ৰক্ষা সমিতি অসম শিৱসাগৰ জিলা সমিতিয়ে তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ পুনৰবাৰ যাতে এই সমিতিয়ে বা যিসকলে নেতৃত্বাধীন ব্যক্তিসকলক যিসকলৰ কাৰণে আজি সেই বিহুটো মাননীয় ৰাষ্ট্ৰপতি মহোদয়ৰ সন্মুখত পৰিৱেশন কৰি আমি অসমলৈ এটা নিৰ্লজ্জ ব্যৱহাৰ কঢ়িয়াই আনিলে তাক আমি তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ তীব্ৰ ভাষাৰে সকীয়াই দিছোঁ যাতে ভৱিষ্যতে এনে কাৰ্যসূচীৰ পৰা সেই সংগঠন হওক ব্যক্তি হওক কোনোবা সমিতি হওক সেই সাংস্কৃতিক সমিতিখনক আমি পুনৰবাৰ যাতে এনেকুৱা বিকৃত বিহু প্ৰদৰ্শন নকৰে লজ্জিতভাৱে নিৰ্লজ্জভাৱে বিহুক অসমৰ কৃষ্টিক যাতে অপমান নকৰে তাৰ বাবে তেখেতসকলক তীব্ৰ ভাষাৰে আজি বৈদ্যুতিন মাধ্যমৰ যোগেদি জনসাধাৰণক আমি সকলোকে আহ্বান জনাইছোঁ